Welcome to another episode of Tech and Tech in Assamese. আপোনালোকে যিসকলে টিকটক ব্যৱহাৰ কৰিছিল টিকটকটো বেন হোৱাৰ পিছৰ পৰাই আপোনালোকে নন চাইনিজ টিকটকৰ এল্টাৰনেটিভ এপ বিচাৰি ফুৰিছে কিন্তু আপোনালোকে পোৱা নাই বা আপোনালোকে কিছুমান টিকটকৰ নিচিনা ইণ্ডিয়ান এপ্লিকেশ্যন এল্টাৰনেটিভ ৰপোছো টিকটিক তেনেকুৱা ধৰণৰ ইণ্ডিয়ান এপ্লিকেশ্যন পাইছে কিন্তু তাত আপোনালোকে যেতিয়া এটা ভিডিঅ' ক্ৰিয়েট কৰে বা ভিডিঅ'টো আপলোড কৰিবলৈ তেতিয়া আপোনালোকৰ যিটো সাৰ্ভাৰটো হেতু ডাউন হৈ যায় আৰু এপটো ভালকৈ নচলে আপোনালোকে হয়তো কেইদিনমানৰ আগত এটা নিউজ পাইছিল যে ইনষ্টাগ্ৰামেও টিকটকৰ বিকল্প বা টিকটকৰ এল্টাৰনেটিভ হিচাপে এটা এপ্লিকেশ্যন লঞ্চ কৰিব ইনষ্টাগ্ৰামে সেই এপ্লিকেশ্যনটো অলৰেডি লঞ্চ কৰিছে সেই এপ্লিকেশ্যনটোত আপোনালোকে ভিডিঅ' বনাই সোনকালেই পপুলাৰ হ'ব পাৰিব আপোনালোকে জানে যে ইনষ্টাগ্ৰামৰ যিটো ইউজাৰ বেছ সেইটো বহুত ডাঙৰ আৰু ইনষ্টাগ্ৰামটো কেতিয়াও বেন নহয় কাৰণ সেইটো কোনো চাইনিজ এপ্লিকেশ্যন নহয় আপোনালোকে এই ইনষ্টাগ্ৰামৰ যিটো নতুনকৈ টিকটকৰ এল্টাৰনেটিভ এপ্লিকেশ্যন ওলাইছে সেইটোত কেনেকৈ ভিডিঅ' ক্ৰিয়েট কৰিব আৰু সেই এপ্লিকেশ্যনটোৰ পৰা আপোনালোকে কেনেকৈ পইচা ইনকাম কৰিব পাৰিব এই সকলো কথা এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব এতিয়া বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বন্ধুসকল ইনষ্টাগ্ৰামে যিটো নতুন ফিচাৰ লঞ্চ কৰিছে সেই নতুন ফিচাৰ্ছটোৰ নাম হৈছে ইনষ্টাগ্ৰাম ৰিলছ আপোনালোকে সেই ইনষ্টাগ্ৰাম ৰিলছটোতে ভিডিঅ' বনাব লাগিব আপোনালোকে ইনষ্টাগ্ৰামৰ ফালৰ পৰা কোনো ধৰণৰ নতুন এপ্লিকেশ্যন নাপায় আপোনালোকে ইনষ্টাগ্ৰামটোতে এটা নতুন ফিচাৰ জইন কৰি দিছে সেইটোতে আপোনালোকে ভিডিঅ' বনাব লাগিব আপোনালোকে সেই নতুন ফিচাৰটো পাবলৈ আপোনালোকে প্ৰথমে আপোনালোকৰ ইনষ্টাগ্ৰামটো আপডেট কৰি ল'ব আপোনালোকৰ আপডেট আহি আছে তাৰপিছতে আপোনালোকে সেই নতুন যিটো ৰিল ফিচাৰ্ছ আপোনালোকে টিকটকৰ নিচিনা ভিডিঅ' তাতে বনাব পাৰিব মই এতিয়া আপোনালোকক অলপ দেখাই দিছোঁ কেনেকৈ আপোনালোকে ভিডিঅ'টো ক্ৰিয়েট কৰিব আৰু আপোনালোকে কেনেকৈ পইচা ইনকাম কৰিব পাৰিব এতিয়া মই ইনষ্টাগ্ৰামটো আপডেট কৰি লৈছোঁ বন্ধুসকল আপোনালোকে ইনষ্টাগ্ৰামটো অপেন কৰিব ইনষ্টাগ্ৰামটো অপেন কৰি আপোনালোকে ইয়াতে যিটো সাৰ্চ অপশ্যন দেখা পায় আপোনালোকে যিটো ভিডিঅ' সাৰ্চ কৰে আপোনালোকে সেই ইনষ্টাগ্ৰামৰ নতুন ফিচাৰ্ছটো পাবলৈ এই যিটো সাৰ্চ অপশ্যন সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে আগতে ইয়াত ওলাই IGTV ইয়াতে কিছুমান আপোনালোকে ফটো দেখা পায় কিন্তু এই ইনষ্টাগ্ৰামৰ নতুন ফিচাৰ্ছটো আপডেট হোৱাৰ পিছতে ইয়াতে এটা ৰিলছ নামৰ ফিচাৰ্ছ আহি গ'ল এই ৰিলছ নামৰ ফিচাৰ্ছটো আপোনালোকে টিকটকৰ নিচিনাই ভিডিঅ' চুৱাইপ আপ কৰি আপোনালোকে চাব পাৰিব এই দেখা পাইছে ইয়াত টিকটকৰ নিচিনাই আৰু ইয়াতে বহুতো যিখিনি টিকটকাৰ আছিলে সেইখিনি গোটেইখিনি এই ৰিলছত শিফ্ট হৈ গৈছে আৰু তেওঁলোকে ভিডিঅ' বনোৱা আৰম্ভ কৰি দিছে আপোনালোকৰ যদি এজন টিকটকাৰ তেতিয়া আপোনালোকে এই ৰিলছটো ব্যৱহাৰ কৰি পেলাই আপোনালোকে সোনকালেই ফেমাছ হ'ব পাৰে আপোনালোকে জানে যে ইনষ্টাগ্ৰামটো কেতিয়াও বেন নহয় কাৰণ ইনষ্টাগ্ৰামটো নন চাইনিজ এপ্লিকেশ্যন আৰু এই ইনষ্টাগ্ৰামৰ যিটো ইউজাৰ বেছ সেইটো বহুত বেছি আৰু আপোনালোকে এইটোত সোনকালেই ফেমাছ হ'ব পাৰিব এতিয়া আপোনালোকে এইটো দেখা পাইছে ইয়াতে ৰিলছ আপোনালোকে ইয়াতে যেতিয়া টিকটক ব্যৱহাৰ কৰিছিল ইয়াত টিকটকৰ হাৰ্ট অপশ্যন তাৰপিছত আপোনালোকে কমেণ্ট আৰু ইয়াতে মেছেজ অপশ্যনটো দেখা পাইছিল আৰু শ্বেয়াৰটোও দেখা পাইছিল কিন্তু এই ৰিলটোত টিকটকৰ নিচিনাই কিন্তু ইয়াত দেখা পাইছে আপোনালোকে ইয়াত লভ দিছে লভ অপশ্যনটো ইয়াত দেখা পাব কমেণ্ট ইয়াত দেখা পাব তললৈ চব দেখা পাব আৰু ইনষ্টাগ্ৰামৰ আৰু আপোনালোকে টিকটকৰ নিচিনাকৈ ইয়াত চুৱাইপ আপ কৰি ভিডিঅ' আপোনালোকে চাব পাৰিব দেখা পাইছে ইয়াতে বহুতো আমাৰ ফেমাছ ইয়াৰ দেখা পাইছে ক্ৰিকেটাৰ তেওঁলোকো ইয়াত আহি গৈছে ৰিলছত এয়া আপোনালোকে দেখা পাইছে ৰিলছত সকলো টিকটকাৰ যিমানখিনি আছিলে আৰু যিমান ফেমাছ এক্টৰ সকলো আহি গৈছে আপোনালোকে এইটো ভিডিঅ' ক্ৰিয়েট কৰিবলৈ আপোনালোকে দেখা পাইছে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব কেমেৰা আইকনটো ক্লিক কৰাৰ পিছত আপোনালোকে এইটো দেখা পাইছে যিটো গেট ষ্টাৰ্টেড সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এইটো বেক কেমেৰা কৰি দিছোঁ ইয়াত যিটো দেখা পাইছে আপোনালোকে মিউজিক সেইটোত আপোনালোকৰ কিছুমান ইয়াৰ মিউজিক আহি যাব ইয়াত দেখা পাইছে পাণ্ডা তুহি ইয়াৰ মেৰা আপোনালোকে ইয়াৰে কোনোবা এটা মিউজিক ব্যৱহাৰ কৰি আপোনালোকে লিপচিং কৰি আপোনালোকৰ ভিডিঅ'টো টিকটকৰ নিচিনাকৈ বনাব পাৰিব তাৰপিছত আপোনালোকে ইয়াত বেক কৰি দিছোঁ আৰু আপোনালোকে ইয়াতে দেখা পাইছে যিটো এফেক্ট এইটোত আপোনালোকে বহুতো ভাল ভাল এফেক্ট পাই যাব টিকটকত যেনেকুৱা এফেক্ট আছিলে বন্ধুসকল আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো বেলেগলৈ শ্বেয়াৰ কৰি দিব যাতে বেলেগেও কথাটো জানিব পাৰে আৰু যদি এই চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ টেকন'লজি ৰিলেটেড ভিডিঅ' পাই থাকিবলৈ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই